আপোনালোকে প্ৰত্যক্ষ কৰি আছে পি আই নিউজ। এইবাৰ আৰক্ষী চকীত ওলাল প্ৰকাণ্ড অজগৰ সাপ। প্ৰকাণ্ড অজগৰ সাপ সোমাল দক্ষিণ কামৰূপৰ গৰৈমাৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ আৱাসগৃহত। সাপটো প্ৰত্যক্ষ কৰে স্থানীয় একাংশ লোকে আৰু সাহসিকতাৰ পৰিচয় দি গৰৈমাৰী আৰক্ষী চকীত কৰ্মৰত অসম আৰক্ষীৰ বেটেলিয়ন আব্দুল মালিকে ঘৰৰ চিলিং ভাঙি ওপৰত উঠি প্ৰকাণ্ড অজগৰ সাপটো জীৱন্তে উদ্ধাৰ কৰে। এটা প্ৰকাণ্ড অজগৰ সাপ সোমাল দক্ষিণ কামৰূপৰ গৰৈমাৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ আৱাসগৃহত। এই সাপটো প্ৰত্যক্ষ কৰে স্থানীয় একাংশ লোকে আৰু সাহসিকতাৰ পৰিচয় দি গৰৈমাৰী আৰক্ষী চকীত কৰ্মৰত অসম আৰক্ষী কামৰূপৰ গৰৈমাৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ আৱাসগৃহত দেখা পোৱাৰ পিছতেই সমগ্ৰ আৰক্ষী চকীত চঞ্চল্য সৃষ্টি হয় আৰু এই সাপটোক প্ৰত্যক্ষ কৰে একাংশ স্থানীয় লোকে আৰু সাহসিকতাৰ পৰিচয় দি কিবা এটা কৰি ধৰিব পাৰিলে। আহিলোঁ, আহি দেখিলোঁ যে প্ৰথম চিলিঙৰ ওপৰত উঠি গ'ল। গতিকে চিলিংখন ভাঙি অকণমান ওপৰত উঠিলোঁ। ওপৰত উঠি কিনে তাৰ সেই কৰি ধৰিলোঁ, তাক লাঠি এটা ল'লোঁ। লাঠিডালটো মূৰত প্ৰথমতে সেই কৰি ধৰি তাৰপিছত সাপখন ধৰি এই বস্তা এটাত ভৰাই লৈ আহিলোঁ। এতিয়া সাপটো কি কৰিব সদ্যহতে? এতিয়া ফৰেষ্টক দি দিয়া হৈছে, দি দিয়া হৈছে ফৰেষ্টক গোটাই দি দিয়া হৈছে। সেইটোতে আছিলে আমাৰ।